নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই আহিছোঁ কাচিঅলী নামৰ এখন ৰেষ্টুৰেণ্টলৈ আৰু এই ৰেষ্টুৰেণ্টখন অৱস্থিত হয় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ নিচেই কাষতে আৰু আজি যিহেতু বতৰটো অলপ ডাৱৰীয়া এইফালে আপুনি ডিব্ৰুগড় ইউনিভাৰ্চিটি যাব পাৰিব এই ৰাস্তাইদি ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় এনেকৈ যাব আৰু এইফালে আছে ইয়াতে কাষতে আছে এই ওচৰতে গদাপানী ব্ৰীজখন আৰু এইফালে আছে এটা ডিলাৰ এটা আছে ট্ৰু ভেলু বুলি কয় তাৰপিছত এইখনেই হৈছে কাচিঅলি ৰেষ্টুৰেণ্ট এথেনিক ৰেষ্টুৰেণ্ট য'ত এথেনিক খাদ্য আপোনালোকে খাব পাৰিব আৰু এতিয়া আমি এনেকৈ ওপৰলৈ উঠি যাব লাগিব ষ্টেপ আছে মানে ফাৰ্ষ্ট ফ্ল'ৰতে এই ৰেষ্টুৰেণ্টখনত আপোনালোকে ধুনীয়াকৈ এসাঁজ খাব পাৰিব আজি যিহেতু বতৰটো অলপ ডাৱৰীয়া চ' চুপ খাবলৈ বহুত মন গৈ আছিলে চ' মই ওলাই আহিলোঁ আৰু প্ৰথমতে আপুনি এনেকৈ হাতখন ধুই ল'ব ইয়াতে ঠিক আছে আৰু এয়া হৈছে দেখিছে কিমান ধুনীয়াকৈ তেওঁলোকে ৰেষ্টুৰেণ্টখন ৰাখিছে ইমান এটা নিট এণ্ড ক্লিন হয় ইমান ধুনীয়া চাফা হয় দেখিছে টেবুলবিলাক ইমান ধুনীয়াকৈ তেওঁলোকে এৰেঞ্জ কৰিছে ছ' এয়া হৈছে কেচ কাউণ্টাৰটো আৰু এইখনে হৈছে এই কাচিঅলি নামৰ এই ৰেষ্টুৰেণ্টখন আৰু এতিয়া মই আপোনালোকক মেনুখনৰ সৈতে চিনাকি কৰি দিওঁ এয়া হৈছে কাচিঅলি এথেনিক ৰেষ্টুৰেণ্ট ভেজ থালি মাত্ৰ সত্তৰ টকা মাত্ৰ আপোনালোকে ভেজ থালি সত্তৰ টকাতে ধুনীয়াকৈ পেট ভৰাই আনলিমিটেড আপোনালোকে খাব পাৰিব আৰু বিভিন্ন ধৰণৰ খাদ্যবিলাক আছে ইয়াত খাদ্যবিলাকৰ প্ৰাইচো ইমান বৰ বিশেষ দাম নহয় আপোনালোকে ধুনীয়াকৈ এসাঁজ খাব পাৰিব ফ্ৰাইড ৰাইচো ফ্ৰাইড ৰাইচ পাই যাব চাওমিন পাই যাব ৰোল পাই যাব চুপ পাই যাব আৰু মই বিশেষকৈ চুপ খাবৰ কাৰণে ওলাই আহিলোঁ তাৰপিছত আপোনালোকে টি কফিও আপোনালোকে পাই যাব আৰু এয়া হৈছে ভেজ থালি ভেজ থালিখন দেখিছে কিমান সুন্দৰকৈ তেওঁলোকে সজাই পৰাই দিছে এয়া হৈছে দালি এয়া হৈছে ৰঙালাও আলু ভাজি ওচৰতে আছে চাটনি এইটো হৈছে ঢেঁকীয়া ভাজি তাৰপিছত এয়া হৈছে আলু ভাজি আৰু তাৰ কাষতে আছে এয়া মিক্স ভেজিটেবল হয় আৰু এয়া হৈছে মাটি দালি পাপৰ আৰু দুটা দুটা চাটনি তেওঁলোকে প্ৰভাইড কৰিছে মোক চ' ধুনীয়াকৈ এইখন ভেজ থালিখন হৈ গ'ল আৰু এয়া হৈছে চিকেন কাৰী চিকেন কাৰী আপোনালোকে ফুল ল'লেও ফুল ল'ব পাৰিব হাফ ল'লেও আপোনালোকে হাফ পাওঁ হাফ পাব চব বৰ বিশেষ দাম নহয় এয়া হৈছে গাহৰি পৰ্ক আৰু এয়া হৈছে ভেজ চুপ ভেজ শ্বুপত বিভিন্ন ধৰণৰ তেওঁলোকে ইনগ্ৰিডিয়েণ্টছ দিছে আৰু এয়া হৈছে আমলেট ছ' বন্ধু বান্ধৱীসকল তেওঁলোকে ইমান ধুনীয়াকৈ ভেজ থালিখনৰ যিখন যিটো প্ৰেজেণ্টেশ্যন সেই প্ৰেজেণ্টেশ্যনটো তেওঁলোকে আগবঢ়াইছে ইমান ধুনীয়া লাগিছে আৰু এটা তেওঁলোকে হাইজিন মেইনটেইন কৰিছে আৰু এয়া হৈছে চুপ চুপত তেওঁলোকে বিভিন্ন ধৰণৰ ভেজিটেবল তেওঁলোকে দিছে তাতে আৰু চ' প্ৰথমতে মই চুপৰ পৰা আৰম্ভ কৰিম ছ' আমি জানো যে যিকোনো খাদ্য খোৱাৰ আগত আমি চুপ খাব লাগে কিয়নো চুপে আমাৰ ভোক বঢ়ায় চ' মোৰ ভালেই লাগিলে চুপ খাবৰ কাৰণে ছ' বন্ধু বান্ধৱীসকল এনেকৈ মই চুপ উপভোগ কৰিলোঁ আৰু এতিয়া মই গাহৰি লৈ ল'ম কিয়নো গাহৰি মোৰ আটাইতকৈ প্ৰিয় হয় মাংসৰ ভিতৰত চ' গাহৰি পিছকেইটা দেখি মোৰ লোভ লাগি গৈছে আৰু সঁচাকৈ বহুত ধুনীয়াকৈ তেওঁলোকে বনাইছে গাহৰিটো ইমান ধুনীয়া এটা হাইজিনিক মেইনটেইন কৰিছে আৰু মই এনেকৈ গাহৰি উপভোগ কৰিলোঁ চিকেনো খালোঁ বিভিন্ন ধৰণৰ ভেজিটেবল আপোনালোকে দেখিছিলে বিভিন্ন ধৰণৰ চব্জি আপোনালোকে দেখিছিলে তো সেইবিলাকো মই ধুনীয়াকৈ উপভোগ কৰিলোঁ বহুত মজা লাগিলে বহুত ভাল লাগিলে আপোনালোকে যদি গদাপানী ফালে যদি আহে গদাপানী ব্ৰীজখন যদি পাৰ হয় গদাপানী ব্ৰীজখন পাৰ হৈয়ে আপুনি ট্ৰুভেলু ডিলাৰটো নিচেই কাষতে এই কাচিঅলি নামৰ এই ৰেষ্টুৰেণ্টখন আপোনালোকে ধুনীয়াকৈ এসাঁজ উপভোগ কৰিব পাৰিব একেবাৰে কম দামত আৰু হাইজিন তেওঁলোকে ইমান ধুনীয়া এটা মেইনটেইন কৰিছে আৰু তেওঁলোকৰ থালিখনৰ যিটো প্ৰেজেণ্টেচন প্ৰেজেণ্টেশ্যন বঢ়িয়া আৰু আপোনালোকৰ যদি এক্সট্ৰা চাটনি লাগে তেওঁলোকে এক্সট্ৰা চাটনিও তেওঁলোকে প্ৰভাইড কৰিব আৰু এক্সট্ৰা যদি চব্জি লাগে এক্সট্ৰা চব্জিও তেওঁলোকে প্ৰভাইড কৰিব আৰু ইমান ধুনীয়াকৈ তেওঁলোকে দিছে এটা ধুনীয়া এটা পৰিৱেশ ধুনীয়া এটা এনভাইৰমেণ্ট মোৰ সঁচাকৈ বহুত ভাল লাগিলে খাবৰ কাৰণে মই সকলোবিলাক খাদ্য ধুনীয়াকৈ উপভোগ কৰিলোঁ ছয় বন্ধু বান্ধৱীসকল আপোনালোকে আহক এই কাছিয়ালৈ নামৰ এই ৰেষ্টুৰেণ্টখনলৈ আৰু ধুনীয়াকৈ খাদ্যও আপোনালোকে উপভোগ কৰক ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ নিচেই কাষত আজি যিহেতু দেওবাৰ আছিলে ছ' দেওবাৰ হোৱাৰ কাৰণেই তেওঁলোকৰ ইমান মানুহৰ ইমান সমাগম নাই আৰু তেওঁলোকৰ ৰেগুলাৰ গেষ্টো তেওঁলোকৰ আহে ডিব্ৰুগড় ইউনিভাৰ্চিটি যিবিলাকে ল'ৰা ছোৱালী পঢ়ি থাকে এইখন ৰেষ্টুৰেণ্টলৈ তেওঁলোকে প্ৰায় আহে চ' বন্ধু বান্ধৱীসকল মই ধুনীয়াকৈ খাদ্য উপভোগ কৰিলোঁ এনজয় কৰিলোঁ আৰু আপোনালোকে আহক এইখন ৰেষ্টুৰেণ্টলৈ আৰু ধুনীয়াকৈ খাদ্য উপভোগ কৰক একেবাৰে কম দামত ছ' আজিলৈ আহিছোঁ ধন্যবাদ